হেল্ল মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। আজি এই ভিডিঅ'ত হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ লজিক এণ্ড ফিলচফি এই কিতাপখনৰ তৃতীয় অধ্যায় প্ৰকল্প এই পাঠটোৰ কিছু চমু প্ৰশ্ন উত্তৰ লগতে দীঘল প্ৰশ্নসমূহৰ উত্তৰ তোমালোকৰ বাবে লৈ আনিছোঁ। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা যাতে এনেধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে পোৱা। বোলা ভিডিঅ'টো আৰম্ভ কৰোঁ। তৃতীয় অধ্যায় প্ৰকল্প প্ৰশ্নসমূহৰ উত্তৰ মই পঢ়িনিটো মই দেখুৱাই যাম, তোমালোকে চাই গৈ থাকিবা। প্ৰশ্নসমূহৰ উত্তৰ পঢ়ি দিলে ভিডিঅ'টো দীঘল হৈ যাব।